কালিলৈ অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ চাকৰি পদৰ প্ৰাৰ্থী ইতিমধ্যে যোৱা 21 আগষ্টত চতুৰ্থ বৰ্গৰ চাকৰি পদৰ প্ৰাৰ্থী সমগ্ৰ ৰাজ্যজুৰি পৰীক্ষা সম্পন্ন হোৱাৰ পিছত ইতিমধ্যে অধিক কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে ইতিমধ্যে কাইলৈ তৃতীয় বৰ্গৰ যি পৰীক্ষা হে পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে সকলো সাজু হৈছে আৰু গোলাঘাটত ইতিমধ্যে কাইলৈ 41 টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 26800 পৰীক্ষাৰ্থী কাইলৈ অৱতীৰ্ণ হ'ব তাৰ কাৰণে ইতিমধ্যে গোলাঘাটৰ যি 41 টা পৰীক্ষা কেন্দ্ৰ আছে তাত সকলো ধৰণৰ ব্যৱস্থা ইতিমধ্যে গঢ়ি তোলা হৈছে 41 টা পৰীক্ষা কেন্দ্ৰৰ অন্যতম পৰীক্ষা কেন্দ্ৰ হৈছে ইতিমধ্যে গোলাঘাট বাণিজ্য মহাবিদ্যালয় আৰু মই বাণিজ্য মহাবিদ্যালয়ত উপস্থিত আছো আৰু যেহেতু বাণিজ্য মহাবিদ্যালয়ত যোৱা 21 আগষ্টৰ যি চতুৰ্থ বৰ্গৰ পৰীক্ষা আছিল সেই চতুৰ্থ বৰ্গৰ পৰীক্ষা খুচাৰূপে সম্পন্ন হৈছিল আৰু তাৰ কাৰণে ইতিমধ্যে ইয়াৰ যি সকল শিক্ষক আছে বা ইয়াৰ কৰ্মচাৰী আছে সকলো ইতিমধ্যে সকলোৰে সহযোগিতাত ইতিমধ্যে প্ৰায় 450 পৰীক্ষাৰ্থীয়ে ইয়াত পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু অহা কালিলৈ যি 28 আগষ্টত অহা কালিলৈ তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 500 ছাত্ৰছাত্ৰী ইতিমধ্যে কাইলৈ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছে তাত আমি পুনপুটেকে জানিবলৈ চেষ্টা কৰিম বাণিজ্য মহাবিদ্যালয়ৰ ভাইস প্ৰিন্সিপাল আছে আমাৰ মাজত অনামিকা হাজৰিকা আমি তেখেতৰ পৰা পুনপুটেকে জানিবলৈ চেষ্টা কৰিম যে কাইলৈ পৰীক্ষাৰ কাৰণে কেনে ধৰণৰ প্ৰিপাৰেচন কিমান কঠোৰভাৱে পৰীক্ষা হ'ব আমি বাইদেউ এটা কথা আমি জানিছো যে প্ৰথমবাৰৰ কাৰণে আমি দেখিছো ইন্টাৰনেট সেৱা বন্ধ কৰা হৈছে মোবাইল বন্ধ কৰা হৈছে এখিনি এটা নিৰাপত্তা বেষ্টনীৰ মাজত জুতা পিন্ধিয়ে বলে দিয়া নহোৱা নাই নিৰাপত্তা বেষ্টনীৰ মাজত চতুৰ্থ বৰ্গৰ পৰীক্ষা ইতিমধ্যে সম্পন্ন হল খুচাৰূপে তৃতীয় বৰ্গৰ পৰীক্ষা আছে কাইলৈ তৃতীয় বৰ্গ পদৰ বাবে তে আপোনালোকে কিমান সাজু হৈছে প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছো আসলতে গোলাঘাট বাণিজ্য মহাবিদ্যালয়ত কাইলৈ আমাৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ কাৰণে সম্পূৰ্ণৰূপে আমি সাজু কৰি তোলা হৈছে আমাৰ মহাবিদ্যালয়খন আৰু প্ৰায় 500 ষ্টুডেণ্টে পৰীক্ষা দিব আমাৰ মাজত কাইলৈ সেই গতিকে আমি সম্পূৰ্ণৰূপে যাতে খুচাৰূপে কাইলৈ আমি ছাত্ৰকেটৰ পৰীক্ষা পাতিব পাৰোঁ তাৰ বাবে আমি আমাৰ এডমিনিষ্ট্ৰেচনৰ ফালৰ পৰা আমি সম্পূৰ্ণ সাজু হৈছো আৰু লগতে আমি ইতিমধ্যে আমাৰ 21 তাৰিখৰ এটা ট্ৰেইনিংও শেষ হৈছে আৰু আজি আকৌ 2টা বজাৰ পৰা আমাৰ যিসকল ইনভিজিলেটৰ কাইলৈ থাকিব তেওঁলোকক আকৌ এটা আমি ট্ৰেইনিংৰ ব্যৱস্থা কৰিম আৰু লগতে দুজন প্ৰফেছৰক আমি এই সম্পৰ্কে সম্পূৰ্ণ দায়িত্ব দিয়া হৈছে তাৰোপৰি আমি আশা কৰিছো যেহেতু আমি চতুৰ্থ বৰ্গৰ পৰীক্ষা আমাৰ কলেজে খুব সুন্দৰকৈ খুচাৰূপে সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছিল আৰু আমি আশা ৰাখিম যাতে আমি কাইলৈৰ পৰীক্ষাটো সম্পূৰ্ণ খুচাৰূপে যাতে সুন্দৰকে সফলভাৱে আমি পৰীক্ষাটো আমি সম্পন্ন কৰিব পাৰোঁ কথা ইতিমধ্যে আমি জনাইছো যে প্ৰথমবাৰৰ কাৰণে ইন্টাৰনেট সেৱা বন্ধ কৰি অসমত পৰীক্ষা অনুষ্ঠিত হৈছে আৰু সেয়া হৈছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বা চালক পদৰ পৰীক্ষা ইতিমধ্যে তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ যি পৰীক্ষা সেই পৰীক্ষা 21 আগষ্টত অনুষ্ঠিত হৈ গল খুচাৰূপে সম্পন্ন হল সমগ্ৰ ৰাজ্যত আৰু কালিলৈ সমগ্ৰ ৰাজ্যজুৰি ইতিমধ্যে তৃতীয় বৰ্গৰ পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 11 ছেপ্টেম্বৰত চালক পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে গোলাঘাটত ইতিমধ্যে 44000 প্ৰাৰ্থী ইতিমধ্যে পৰীক্ষাত অৱতীৰ্ণ হ'ব তাৰ ভিতৰতে ইতিমধ্যে 15306 গৰাকী চতুৰ্থ বৰ্গৰ বাবে ইতিমধ্যে পৰীক্ষা দিলে আৰু কালিলৈ 26800 গৰাকী ইতিমধ্যে পৰীক্ষাত অৱতীৰ্ণ হ'ব গোলাঘাট জিলাত আৰু চালক পদৰ বাবে 2101 জনে চালক পদৰ বাবে 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব লগা যি চালক পদৰ পৰীক্ষা এই পৰীক্ষাত অনুষ্ঠিত হ'ব গতিকে আমি আশা ৰাখিছো 21 আগষ্টৰ দৰে কালিলৈ 28 আগষ্টৰ যি পৰীক্ষা অনুষ্ঠিত হ'ব সেয়া সুকলমে অনুষ্ঠিত হ'ব তাৰ কাৰণে জিলা প্ৰশাসন বা প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰৰ যি সকল দায়িত্বৰত বিষয়া কৰ্মচাৰী আছে সকলোৱে খুচাৰূপে কাইলৈ পৰীক্ষা সম্পন্ন কৰিব